অসম রক্তাক্ত হব। কিন্তু কিয় রক্তাক্ত হব অসম? কিয় হব পারে এনে পরিস্থিতি? শুনক রাজ্যের মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার মুখেরে। সেইখন প্রতিবেদন তো দিবই নোৱাৰে, সেইখন প্রতিবেদন দিলেই তো অসমত এটা রক্তাক্ত সংঘ ইয়াৰ পিছৰ পৰ্যায়ত আহিব, সেইটো হ'ব লাস্ট স্টেজ। প্রতিবেদনখন দিয়াৰ দিনাখনেই তো অসমত রক্তাক্ত সংঘাত হৈ যাব পোৱা নোপোৱাৰ মাজত। ছয় নং দফালৈ আমি আগবাঢ়িব পৰা নাই, কাৰণ ছয় নম্বৰ দফাটো আমি এইকাৰণে আগবাঢ়িব পৰা নাই যে তেওঁলোকৰ যিখিনি ৰিকমেণ্ডেশ্যন দোজ ৰিকমেণ্ডেশ্যন ডাজ নট ফুলফিল দ্য জুডিচিয়েল স্কুটিনি। কোনো জায়গাতো সুপ্রিম কোর্টে কৈ থৈছে যে 50%ৰ ওপৰত রিজার্ভেশ্যন নহয়, ক্লজ সিক্সৰ কমিটিয়ে কৈছে ইউ মেক 100% রিজার্ভেশ্যন। এটা সুপ্রিম কোর্টক বাদ দি তো আইন নহয় গৈ পৃথিবীত। মুখ্যমন্ত্রীর ভাষ্য শুনিলে এইগৰাকী মুখ্যমন্ত্রীর মতে উচ্চস্তরীয় কমিটিয়ে ছয় নং দফা সন্দর্ভত রাজ্য সরকারের হাতত দাখিল করার প্রতিবেদন কেন্দ্রীয় সরকারের হাতত জমা দিলেই অসম রক্তাক্ত হব। উল্লেখযোগ্য যে ছয় নং দফার প্রতিটি শব্দ আখরে আখরে রূপায়ণ করিম বলে শাসনের গাদি লৈ আহিছিল বিজেপি সরকার। আনকি ছয় নং দফা কিদরে রূপায়ণ করব তাক লৈ সদৌ অসম ছাত্র সন্থা, উচ্চ ন্যায়ালয়ের প্রাক্তন ন্যায়াধীশ আর অন্যান্য জাতীয় সংগঠনের নেতৃত্বরে এখন উচ্চস্তরীয় কমিটিও গঠন করে দিছিল এইখন বিজেপি সরকারে। কিন্তু সেয়া যেন বুমেরাঙত পরিণত হল, মুখ্যমন্ত্রীর বক্তব্যত সকলবোৰ যেন স্পষ্ট হৈ পৰিল। পুনৰবাৰ শুনিলক মুখ্যমন্ত্ৰীৰ সেই ভাষ্য। সেইখন প্ৰতিবেদন তো দিবই নোৱাৰে, সেইখন প্ৰতিবেদন দিলেই তো অসমত এটা ৰক্তাক্ত সংঘ ইয়াৰ পিছৰ পৰ্যায়ত আহিব, সেইটো হ'ব লাষ্ট ষ্টেজ। প্ৰতিবেদনখন দিয়াৰ দিনাখনেই তো অসমত ৰক্তাক্ত সংঘাত হৈ যাব পোৱা নোপোৱাৰ মাজত। ছয় নং দফালৈ আমি আগবাঢ়িব পৰা নাই, কাৰণ ছয় নম্বৰ দফাটো আমি এইকাৰণে আগবাঢ়িব পৰা নাই যে তেওঁলোকৰ যিখিনি ৰিকমেণ্ডেশ্যন দোজ ৰিকমেণ্ডেশ্যন ডাজ নট ফুলফিল দ্য জুডিচিয়েল স্কুটিনি। কোনো জেগাতো সুপ্ৰিম কোৰ্টে কৈ থৈছে যে 50%ৰ ওপৰত ৰিজাৰ্ভেশ্যন নহয়, ক্লজ ছিক্সৰ কমিটিয়ে কৈছে ইউ মেক 100% ৰিজাৰ্ভেশ্যন। এতিয়া সুপ্ৰিম কোৰ্টক বাদ দি তো আইন নহয় গৈ পৃথিৱীত। ইয়াৰ পাছতে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক উভতি ধৰিছে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বৰাই। অসম চুক্তির আত্মাক হত্যার নেতৃত্ব লৈছিল মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। সেই মুখ্যমন্ত্রীর সৈতে কেনেকৈ আলোচনাত বহিল আসু? আসুর স্থিতিকো সন্দেহর দৃষ্টিয়ে চালে ভূপেন বৰাই। আসু সরকারের দ্বিপাক্ষিক আলোচনার কথা রাজহুয়া করার দাবি ভূপেন বৰার। কিহৰ ভিত্তিত আৰু কোনটো বিষয়ত আস্থা ৰাখি সদৌ অসম ছাত্ৰ সন্থাই হিমন্ত বিশ্ব শৰ্মা নেতৃত্বাধীন চৰকাৰৰ লগত বহিছে? আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰীজনে কৈছিলে যে অসম চুক্তিখন মোৰ কাৰণে গীতা বাইবেলৰ কোৰাণ নহয়। আৰু যিজন মুখ্যমন্ত্ৰী এতিয়া বহি আছে আসনত, তেওঁৱেই নেতৃত্ব লৈছিলে অসম চুক্তিৰ আত্মাক হত্যা কৰিবৰ কাৰণে। এতিয়া অসম চুক্তি কাখনক বিৰোধিতা কৰিবলৈ গৈ হোৱা শ্বহীদসকলৰ মাজতো তেওঁ বিভাজন আনিছে। পাঁচজনক শহীদ আখ্যাৰ কোনে দিছিলে? অসমৰ ৰাইজে দিছিলে, সদৌ অসম ছাত্ৰ সন্থাই কৈছিলে। এতিয়া মুখ্যমন্ত্ৰীয়ে কৈছে পাঁচজন শ্বহীদ নহয়, কিন্তু সদৌ অসম ছাত্ৰ সন্থাই দ্বিপাক্ষিক বৈঠক কৰিছে। আমি দ্বিপাক্ষিক বৈঠক কিয় কৰিছে আমি সোধা নাই। গতিকে বৈঠকখনত প্ৰথমতে এই কথাখিনি কি আলোচনা হ'ল আমি জানি ল'ব লাগিব। প্ৰণিধানযোগ্য যে সদৌ অসম ছাত্ৰ সন্থাৰ নেতৃত্বও মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কালি কৰা এই বিস্ফোৰক মন্তব্যক লৈ কোনো ধৰণৰ প্ৰতিক্ৰিয়া বৰ্তমানলৈকে প্ৰকাশ কৰা নাই। এতিয়া আছুৰ কি স্থিতি হয় সেয়া সময়ত লক্ষণীয় হ'ব। কল্পজ্যোতি শইকীয়াৰ প্ৰতিবেদন, নৰ্থ ইষ্ট নাও।